ইয়াতে আপোনাৰ বেটেৰি আছে, চাৰ্কিট আছে, এক্সপ্ল'ছিভ। এতিয়া সেইটো সেইখিনি এক্সপ্ল'ছিভ হয়নে নহয় সেইটো এক্সপাৰ্টে কওঁ। এতিয়া সন্দেহৰ হয়, এতিয়া সন্দেহ হয়। তৃতীয়টো বোমা এতিয়ালৈকে উঠাৰ হোৱা নাই? তৃতীয়টো বোমা আমাৰ চলি আছে, ইনভেষ্টিগেশ্যন আমি চাই আছোঁ, পাম গম পাইছোঁ কিছুমান জেগা। চ' সেইটোৱে কথা। এইটো আপুনি কি ক'ব এতিয়া, ধৰক এনেকুৱা জেগাত আহি পেলাই একেবাৰে বাঁহৰ তলত, ফুটপাথৰ বাঁহৰ তলত থৈ গৈছে, সেইটো হয়তো কাৰোবাক ইউজ কৰিব পাৰে। আচ্ছা, এনেকুৱা কিছুমান জেগাত বোমা সংস্থাপন কৰিছিলে য'ত নেকি প্ৰাণহানি হ'ল, লালুক তাৰ প্ৰমাণ, লখিমপুৰৰ প্ৰমাণ, লখিমপুৰৰ হাতীলুঙত য'ত বোমাটো উঠাৰ হ'ল, ৰাইজৰ মানুহৰ প্ৰাণহানি হ'ল, তেন আচলতে তেওঁলোকে কি বিচাৰে আপোনাৰ মতে, মানে কি হ'ব? বোমাটো ফুটিলেতো প্ৰাণহানি হ'বই, এইটো কিন্তু বোমাকেইটাৰ এইটো পাৱাৰটোৱেই নাই যে বোমটো ফুটি যাব, তেনেকুৱা পাৱাৰলেছ তাৰমানে। এক প্ৰকাৰ চেলেঞ্জ কৰিছে নে আমি আলফা এতিয়াও সক্ৰিয় হৈ আছে বুলি, সেইটো মই কি ক'ম এতিয়া। সেইটো আপোনাৰ এইকেইটা স্থাপন কৰিছে আমি পাইছোঁ এতিয়া, এতিয়া কিন্তু যে দেখা গৈছে প্ৰিলিমিনেৰী এনকোৱাৰীত এইকেইটাৰ কোনো মানে শক্তিয়ে নাই যে এইটো এটা বিস্ফোৰণ ঘটাব পাৰে। আৰু এটা কথা, ধৰক বোমাটো সক্ৰিয় হওক বা নিষ্ক্ৰিয় হওক, চোৰাংচোৱা ক'ত আছিলে? অসম আৰক্ষী চোৰাংচোৱা যিহেতু কথা, চোৰাংচোৱা আমাৰ খবৰ আছে, আমাৰ খবৰ আছে বহুত দিন আগৰ পৰা আমাৰ খবৰ আছে এনেকুৱা ধৰণৰ, আৰু সকলোকে এইবিলাক খবৰ আমি পাছ কৰি আছিলোঁ, আমাৰ হেডকোৱাৰ্টাৰৰ পৰাও খবৰ আছিলে। চ' সেই হিচাপে আমি এইকেইদিন ধৰক আজি এমাহমান আগৰ পৰা আমি আমাৰ যিখিনি প্ৰক্ৰিয়া কৰি আছিলোঁ আমি। আৰু ছাৰ, ধন দাবীয়ে আলফাই কৰি আছে, বিহপুৰীয়াত, লালুকত, লখিমপুৰত বিভিন্ন জেগাত কৰি আছে, সেইটো আণ্ডাৰ এনকোৱাৰী আছে, সেইটো আণ্ডাৰ এনকোৱাৰী আছে, মানে আলফাৰ সক্ৰিয় হৈ আছে এতিয়াও। এইবিলাক যিটো দি আছে সেইটো চাবলৈ গ'লে এইটো আমি কোনোবা আছে ইয়াত হয়তো এজেণ্ট তেনেকুৱা, হয় তেনেকুৱা ধৰণৰ সন্দেহো আছে আমাৰ, কাৰণ সেইটো আণ্ডাৰ এনকোৱাৰী এতিয়ালৈকে যিখিনি পাইছোঁ ভুৱা যেনেই লাগি আছে। এই ক্ষেত্ৰত আপোনালোকে ব্যৱস্থা গ্ৰহণ কৰিছে মানে? অঁ, এইটো আমি এইটো এতিয়াও আমি এনকোৱাৰী ষ্টেজতে আছে, আমি কিবা এটা পালে আৰু তাৰ ওপৰত একশ্যন হ'ব। তৃতীয়টো বোমাৰ কথা আকৌ কিবা তৃতীয়টো এতিয়া আমি গৈ আছো তালে। কিন্তু ডাঙৰ কথা আছে, আলফাই দিছে খবৰ বোমা ক'ত ক'ত সংস্থাপন কৰিছে সেই কথা আলফাই ঘোষণা কৰিছে, চোৰাংচোৱাই কিন্তু নিশ্চিত কৰিব নোৱাৰিলে আৰক্ষী? নাই, এইটো তেওঁলোকে ৰাইজক জনাই দিছে, মানে হেৰিটো দেখুৱাবৰ কাৰণে, পাৱাৰ দেখুৱাব, হয় যে মানে সেইখিনিয়ে কথা, অস্তিত্ব জাহিৰ কৰিবৰ কাৰণে মই এনেকুৱা যেন এটা সন্দেহ হয়। হয়, ধন্যবাদ। এয়া আছিলে প্ৰাঞ্জল চাওক, এয়া আছিলে লখিমপুৰ আৰক্ষী অধীক্ষক মিহিৰজিৎ গায়ন। আমি পোনপটীয়াকৈ সুধিবলৈ যত্ন কৰিলোঁ আৰু সেই স্থানতে মই পুনৰ দেখুৱাইছোঁ বোমাটো, এই স্থানতে স্থাপন কৰি থোৱা আছিলে সেই গছজোপাত, এই গছজোপাতে স্থাপন কৰি গছজোপাৰ গুৰিতে স্থাপন কৰি থোৱা আছিলে, আৰু 4 ঘণ্টা এই বোমাটো উদ্ধাৰ হোৱাৰ পিছত, এই বোমাটো উদ্ধাৰ হোৱাৰ পিছত এই বাঁহৰ চাংখনৰ তলতে আছিলে এই, হয় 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 নিশ্চিতভাৱে নিশ্চিতভাৱে আৰক্ষী সহায় চাওক, যে আলফাই বোমা সংস্থাপন কৰিলে, আলফাই সংবাদ মাধ্যমক যোগে জনালে যে ক'ত ক'ত বোমা সংস্থাপন কৰি থোৱা আছে, তাৰপিছত আৰক্ষীয়ে উদ্ধাৰ কৰিলে, আৰু তাতোতকৈ দুৰ্ভাগ্যজনক কথা প্ৰাঞ্জল এটা কথা চাওক, এই স্থানত যিটো বোমা উদ্ধাৰ কৰিলে সম্পূৰ্ণ 4 ঘণ্টা লাগিলে বোমাটো উদ্ধাৰ কৰি নিষ্ক্ৰিয় কৰিবৰ কাৰণে, আৰু আমাৰ হাতত থকা খবৰ অনুসৰি লখিমপুৰৰ হাতীলুঙৰ যিটো বোমা উদ্ধাৰ কৰিলে সেই বোমাটোত TNT বিস্ফোৰক, TNT এক্সপ্ল'ছিভ ইউজ কৰা হৈছিলে, আৰু চিম কাৰ্ডটো তাত ব্যৱহাৰ নকৰাৰ কাৰণে বিস্ফোৰণটো নহ'ল। ডাঙৰ কথা, আমি বোমা বিশেষজ্ঞৰ লগত কথা পাতিছিলোঁ, যদিও বা লখিমপুৰ আৰক্ষী অধীক্ষক মিহিৰজিৎ গায়নে আনুষ্ঠানিকভাৱে কথা কোৱা নাই, আমি বোমা বিশেষজ্ঞৰ লগত কথা পাতিছিলোঁ যিজনে নেকি সেই বোমাটো নিষ্ক্ৰিয় কৰি থৈ আহিছে, তেখেতৰ মতে তাত TNT ইউজ কৰা হ'ল, আৰু যদি তাত মোবাইল চিমটো ইউজ কৰিলেহেঁতেন তেতিয়াহ'লে বোমটো ফুটিলেহেঁতেন, বিস্ফোৰণ হ'লহেঁতেন। ডাঙৰ কথা, হয়তো লালুকত এই স্থানত যিটো বোমা ইয়াত উদ্ধাৰ হ'ল, হয়তো তাতো কি আছে কি নাই সেই কথাটো আমি খুব কম সময়ৰ ভিতৰতে গম পাম। এই লোকসকলে প্ৰায় 4 ঘণ্টা সময় আতংকত সময় পাৰ কৰিবলগীয়া হ'ল। হয় প্ৰাঞ্জল, ডাঙৰ কথা, বোমাটো উদ্ধাৰ কৰাৰ পিছত 4 ঘণ্টা লাগিলে লখিমপুৰ আৰক্ষী বোমা এই স্থানৰ পৰা বোমাটো নি নিষ্ক্ৰিয় কৰিবৰ কাৰণে, এই কথাখিনি সমগ্ৰ কথাখিনি হয়।
নিশ্চিতভাবে মই যে সকল লোক ইয়াত উপস্থিত আছে তেওঁলোকৰ লগত কথা পাতিবলৈ যত্ন করিম, যেহেতু এই সকল লোকে সম্পূর্ণ 4 ঘণ্টা সময় তেওঁলোকে তেওঁলোকৰ অনিশ্চয়তাত কটাবলগীয়া হল যে কেতিয়া বোমটো ফুটে কোনো নিশ্চয়তা নাই। দাদা আপোনাৰ ওচৰলৈ আহিছোঁ যে বোমটো উদ্ধাৰ হোৱা, বোমাটো উদ্ধাৰ হোৱা 4 ঘণ্টাৰ পাৰ হোৱাৰ পিছত আৰক্ষী আহিলে। তাতোতকৈ ডাঙৰ কথা, আৰক্ষী যি চোৱাংচোৱা আছে তেওঁলোকে আগতীয়াকৈ একো খবৰেই নাপালে, আলফাহে খবৰটো দিলে যে ইয়াত বোম আছে, কি ক'ব? আলফাই খবৰ পাইছে বুলি কৈছে, তেওঁ আৰক্ষী ৰাতি দিনে বিচাৰি আছিলে, সেইটো পোৱা ৰাতিপুৱাহে পাইছে বস্তুটো, পোৱাৰ পিছত আৰক্ষীয়ে পুৰা তলদাৰ দি আছে আৰু বেৰিকেড লগাই দিছে, আৰু 4 ঘণ্টাৰ পিছত বিশেষজ্ঞ যিটো হেৰি কৰে তেওঁ লখিমপুৰৰ পৰা অহা দেৰি কৰিছে, 4 ঘণ্টামান পিছতহে আহিছে। আৰু তাত আকৌ লখিমপুৰত আমি শুনা পাইছোঁ যে 2টা আৰু 3টা ওলাইছে তাতে লখিমপুৰত, ন 3টা আছে বুলি আলফাই কৈছে। আৰক্ষীয়ে কিন্তু এই মুহূৰ্তত মাত্ৰ 2টা উদ্ধাৰ কৰিছে, এটা লালুকত এটা হাতীলুঙত। 3 নম্বৰটো বোমা এতিয়ালৈকে আৰক্ষীয়ে বিচাৰিয়েই পোৱা নাই, এতিয়ালৈকে আৰক্ষীয়ে বিচাৰি আছে। তেতিয়া ৰাইজৰ আতংকিত হৈছে আমাৰ লালুক অঞ্চলৰ, যিহেতু ইয়াত মাছ বুজা হ'ব। হয় মই আকৌ আপোনাৰ ওচৰলৈ আহিম যে আৰক্ষীৰ যিটো ভূমিকা চাওক, যে আৰক্ষী চোৱাংচোৱা আছে, ব্যাগুম আৰক্ষী বিভাগ স্মাৰ্ট আৰক্ষী বুলি কোৱা হয়, আৰক্ষী স্মাৰ্ট বুলি কোৱা হয় বৰ্তমান, যে সেই আৰক্ষী চোৱাংচোৱা ব্যৰ্থ হ'ল, আলফাই য'তে মন যায় ত'তে বোম সংস্থাপন কৰি থৈ গুচি গ'ল, লালুকত কৰিলে, হাতীলুঙত কৰিলে, তৃতীয়টো বোমা ইতিমধ্যে লালুকৰ এ টিম ফিল্ডত আছে বুলি আলফাই জাহিৰ কৰি আছে, সেই বোমাটো আলফাই বিচাৰিয়েই পোৱা নাই। তাৰ উপৰিও দুৰ্ভাগ্যজনক কথা চাওক, এই বোমাটো নিষ্ক্ৰিয় কৰিবৰ কাৰণে লালুকৰ এই বোমাটো সক্ৰিয় নে নিষ্ক্ৰিয় সেইটো কোনো নিশ্চয়তা নাই, আৰক্ষীয়ে মাত্ৰ উদ্ধাৰ কৰিলে, বিশেষজ্ঞ আহি পাবলৈ 4 ঘণ্টা লাগিলে, কি ক'ব এই মুহূৰ্তত আপোনাৰ? আমাৰ অলপ ক'বলৈ কাৰণে আৰক্ষীৰ আমাৰ লালুক প্ৰশাসনে যথেষ্ট কষ্ট কৰিছে, যিহেতু উপৰোক্ত যিটো আমাৰ বিশেষজ্ঞ তেওঁ আহিবৰ কাৰণে লেট কৰিছে, তেওঁ লেট কৰা মতে সিহঁতি আৰু এটা বিস্ফোৰণ হেৰি আছিলে, এই ব্যৱস্থাত আপুনি নিশ্চয় আপোনাৰ ছিকিউৰিটি আছে বুলি ভাবেনে? এইটো ব্যৱস্থাত আৰক্ষী ছিকিউৰিটি নাই বুলি নিশ্চিতভাৱে, আৰু যথেষ্ট লোক আছে, মই কথা পাতিবলৈ যত্ন কৰিম। দাদা আপোনাৰ ঘৰ ইয়াতে নেকি? বোমাটো উদ্ধাৰ হোৱা 4 ঘণ্টাৰ পিছত আৰক্ষী পালেহি, বোম কেতিয়া ফুটে কেতিয়া ফুটে ঠিক নাই, তেনেকুৱা এটা ভাৱত আপোনালোকে 4 ঘণ্টা পাৰ কৰিবলগীয়া হ'ল, কি ক'ব এই মুহূৰ্তত? না আৰক্ষী লোকেল আৰক্ষীয়ে যথেষ্ট কষ্ট কৰিছে আৰু সিহঁতৰ ডিউটি ঠিকেই ৰাখিছে, কিন্তু ওপৰৰ পৰা যিসকল অহা মানুহ যিহে বিশেষজ্ঞ সিহঁতে অহা পলম কৰাৰ কাৰণে মানুহ আতংকত ভুগিব লগা হৈছে। নিশ্চিতভাৱে 4 ঘণ্টা সময় লালুক আৰক্ষীয়ে বা লখিমপুৰ আৰক্ষীয়ে বোমাটো উদ্ধাৰ কৰিলে, কিন্তু বোমাটো উদ্ধাৰ কৰাৰ পিছত যদি তাক নিষ্ক্ৰিয় নকৰে যিকোনো মুহূৰ্ততে ফুটিব পাৰে, হয়নে নহয় কওক? সেই কথাটোৰ প্ৰতি আৰক্ষীয়ে কিন্তু গুৰুত্ব প্ৰদান নকৰিলে। অঁ, তেখেতহঁতে মানে বোমাটো উদ্ধাৰ কৰি লৈ গ'ল, কোনো মানে ৰাইজেও গম নাপালে যে এইটো কি ধৰণৰ কি কৰিছে, এইটো বুজিবলৈ ৰাইজক নিদিলে। হয়, সেইটো বাৰু নিশ্চিত হ'ব, আৰক্ষীয়ে নিজৰ তদন্ত নিজে চলাই আছে। মই পুনৰ কৈছোঁ, এই স্থানতে ইয়াতকৈও যথেষ্ট ভিৰ হয়, এইসকল লোক বোমা চাবৰ কাৰণে আহিছিলে, ইয়াতকৈও ভিৰ হয়, আনকালে দৈনিক শ শ লোকৰ ইয়াত ভিৰ ভাৰ হয়, শ শ লোকে ইয়াত ভিৰ কৰে, কাৰণ দৈনিক বজাৰ এইখন লালুকৰ, আৰু এই স্থানতে আলফাই বোমাটো সংস্থাপন কৰিছিলে, যদি কেনেবাকৈ এই বোমাটো যদি বিস্ফোৰণ হ'লহেঁতেন তেতিয়াহ'লে নিশ্চিতভাৱে এটা কথা ক'ব পাৰি, লালুকত ৰক্তাক্ত পৰিৱেশৰ সৃষ্টি হ'লহেঁতেন, লালুকত তেজৰ নৈ বলেহেঁতেন, হয়তো ইয়াত শিশুৰ পৰা ধৰি লওক আবাল বৃদ্ধ বনিতা কোনো হয়তো বাছি নগ'লহেঁতেন। অতি ডাঙৰ কথা, লালুকৰ এজন ব্যৱসায়ী লগ পাইছোঁ, দাদা চাওক অতি ভিৰ ভাৰ ইয়াত থাকে, ইয়াতে বোমা এটা উদ্ধাৰ হ'ল, ক'ত গৈছিলে অসম আৰক্ষীৰ চোৱাংচোৱা, তেওঁলোকে কিয় আগতীয়াকৈ গম নাপালে, কিভাবে? আমাৰ মতেতো এইটো চোৰাংচোৱা যিটো অসম আৰক্ষী চোৰাংচোৱা বিভাগ, তেখেতসকলে আগতে গম পাব লাগিছিলে, বা আমি মই ভাবিছোঁ, মই ৰাতিপুৱা খোজকাঢ়ো দেই, হয়তো পুলিচে আগতে গম পাইছে, কালি ৰাতি এই দোকান ৰাতিপুৱা মই 5টা বজাত ওলাই আহিছোঁ, দেখিছোঁ দোকানবিলাকৰ ফল মূলৰ বাকচবিলাক চব ৰাস্তাত ছিটিকি আছে, হয়তো ৰাতি বিচাৰি চাইছে দেই পুলিচে, মোৰ সন্দেহ, সিহঁতি আগতীয়াকৈ তথ্য পাইছে চাগে, নহ'লে এই দোকানীবিলাকৰ বস্তু বাহিনীবিলাক চব জেগাটো লোকেশ্যনটো হয়তো ট্ৰেক কৰিব পৰা নাছিলে। আৰু এটা কথা কওঁ শুনক, এতিয়া মই আমুকত বোম সংস্থাপন কৰিছোঁ, তমুকত বোম সংস্থাপন কৰিছে বুলি আলফাই দমভালি মাৰি আছে, তেওঁৰ আলফাই যিটো দমভালি মাৰি আছে তাৰ প্ৰত্যুত্তৰ দিবলৈ অসম আৰক্ষী সক্ষম হ'লনে? বোম দিবলৈ সংস্থাপন দিবলৈ আহোঁতে বাধা কিয় দিব নোৱাৰিলে, ৰাস্তাতে কিয় ধৰিব নোৱাৰিলে, যিহেতু অসমত স্মাৰ্ট আৰক্ষী আছে? এতিয়া ইমান আৰক্ষী থকাৰ পিছত সিহঁতি যে বোমখিনি আলফাই সংস্থাপিত কৰিব পাৰিলে, সেইটোৱেই লাজৰ কথা, লাজৰ কথা। গতিকে আমি ভাবিছোঁ ভৱিষ্যতে যাতে অসম আৰক্ষী সচেতন হয়, মানে আলফাকো তুচ্ছতাচল্য নকৰে, যে কিবা এটা আছে যে সেইবিলাক যাতে চায়, আমি তাৰ কাৰণে অনুৰোধ জনাওঁ চৰকাৰক। আলফাক তুচ্ছতাচল্য নকৰে এজন সাধাৰণ লোক আহ্বান জনাইছে, ব্যৱসায়ী আলফাক যাতে তুচ্ছতাচল্য নকৰে, কিন্তু আমাৰ প্ৰশ্ন, আলফাক আমি কিয় সন্মান কৰিব লাগে?
যি আলফায় নাকি ধন দাবি করে, যি আলফায় প্রাণহানি করে, কারোবাক এম্বুজ করে, শিশুবধ করে, অন্তত ধেমাজি যে বিস্ফোরণ জল জল পটপটকে হাসি, সেই শিশুবধী আলফাক, রাইজক ভীতিগ্রস্ত করা আলফাক অন্তত আজি ১৯টা স্থানত আলফায় বোম সংস্থাপন করে সাধারণ লোক ভীতিগ্রস্ত করলে।